আজি ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ উপজা দিন বিশেষ দিনটোত মুখ্যমন্ত্ৰীগৰাকীক শুভেচ্ছা দিবলৈ নিশা দেশপুৰত শুভাকাংক্ষীৰ ভিৰ উপস্থিত হোৱা শুভাকাংক্ষীক ধন্যবাদ জনাই মুখ্যমন্ত্ৰীগৰাকীয়ে কলে যে ৰাইজৰ শুভকামনাই তেওঁৰ সাহস আৰু শক্তি জন্মদিনৰ দিনটোত প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজৰ অ' পি ডি সেৱা মুকলি কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে নগাঁৱৰ জাজী ভকত গাঁৱৰ দলঙৰ শুভ উদ্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ আম্মনিৰ্ভৰ অভিযানৰ আবেদন আৰম্ভ হোৱাৰ লগতে আজি গুৱাহাটীৰ হৰিজন কলনীৰ শিশুসকলক কলাক্ষেত্ৰত সাক্ষাৎ কৰিব হিমন্ত বিশ্ব শৰ্মাই জন্মদিনৰ কাৰ্যসূচী সন্দৰ্ভত এইদৰে অৱগত কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে নিশা বাৰটা বজাত বিভিন্নজন আহে আৰু জন্মদিনৰ শুভেচ্ছা জনায় আজিও শুভাকাংক্ষীসকল আহিছিলে জন্মদিনৰ শুভেচ্ছা জনাইছে সকলোকে মই মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ সদায় দৰে এইবাৰো ৰাজ্যৰ যিমান শুভকামনা সেই শুভকামনাই সাহস দিয়ে শক্তি দিয়ে কাম কৰি যোৱাৰ বাবে মই আশা কৰোঁ অসমৰ ৰাইজৰ যাতে শুভকামনা এনেকৈ সদায় মই লাভ কৰি থাকিব পাৰোঁ মোৰ তেনেকুৱা কাৰ্যসূচী নাই কালি ৰাতিপুৱা আমি প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজৰ অ' পি ডি সেৱা আৰম্ভ কৰিম নগাঁৱৰ জাজি ভকত গাঁৱৰ দলংখনৰ আমাৰ শুভ উদ্বোধন হ'ব কালিৰ পৰা মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অভিযানৰ আবেদন আৰম্ভ হ'ব গুৱাহাটীৰ হৰিজন কলনীৰ শিশুসকলক শংকৰদেৱ কলাক্ষেত্ৰতো লগ পাম এনেকৈ গতানুগতিক সদায় প্ৰতিদিনেই মোৰ ছটা সাতটা কাৰ্যসূচী থাকে কালিও থাকিব জন্মদিন বুলি বিশেষ একো নাই সদায় যেনেকৈ গুৱাহাটীত থাকিলে কাৰ্যসূচী হয় তেনেকেই হ'ব সাধাৰণতে কি হয় যিবিলাক মানুহৰ লগত ৰাজনীতি আৰম্ভ কৰিছিলোঁ তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকো ডাঙৰ হ'ল গতিকে বয়সৰ লগে লগে বেলেগ এটা প্ৰজন্মও আহে গতিকে তেনেকৈ চলি থাকে আৰু